এডুকেশ্যন টিকে এছামছলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল যিহেতু আপোনালোকৰ এই ন'টিফিকেশ্যনখন ওলাইছিলে ৰেলৱে ৰিক্ৰুইটমেণ্ট ব'ৰ্ড আৰু ইয়াতে আপোনালোকৰ কোনে কোনে এপ্লাই কৰিব পাৰিব গোটেইখিনি ডিটেইলছ আছে আৰু ন তাৰিখৰ পৰাই ন মাৰ্চৰ পৰাই ষ্টাৰ্ট হৈছে ইয়াতে আপোনালোকৰ দেখিছে আঠ এপ্ৰিললৈকে থাকিব প'ষ্টটো হৈছে টেকনিচিয়ান গ্ৰেড ওৱান চিগনেল এণ্ড ভেৰিৱাছ কেটেগৰীজ অফ টেকনিচিয়ান গ্ৰেড থ্ৰী ৰেলৱে ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা স্পেচিয়েলি ইয়াতে আপোনালোকৰ ক'ত ক'ত টেকনিছিয়ান গ্ৰেড ওৱানত কিমানটা প'ষ্ট আছে এইটো দেখিছে আপোনালোকে যে ওৱান থাউজেণ্ড নাইন ওৱান থাউজেণ্ড নাইনটি টু মানে এক হেজাৰ বিৰান্নব্বৈটা প'ষ্ট আছে লগতে টেকনিচিয়ান গ্ৰেড থ্ৰী আঠ হাজাৰ বাৱন্নটা পোষ্ট আছে ট'টেল ন হাজাৰ এশ চৌৰাল্লিছটা প'ষ্ট আৰু ইয়াৰে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ দিয়া হৈছে ধুনীয়াকৈ প্ৰথম কথা আপোনালোকৰ মই এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে প্ৰথম কথা মই ইয়াতে চিটিজেনশ্বিপ ইণ্ডিয়ান চিটিজেনশ্যন হ'ব লাগিব আৰু চিটিজেন অফ নেপাল বা ভূটান টি বেটিয়ান এনেকুৱা এইখিনি ক্ৰাইটেৰিয়া দিয়াই আছে আৰু ইয়াতে আপোনালোকৰ এজ লিমিটটো দিয়াই আছে ওঠৰ বছৰৰ পৰা তেত্ৰিছ বছৰ আৰু এজ লিমিট এপ্লিকেশ্যন ডিছ ইয়াতে দিয়া আছে ওঠৰ পৰা চাৰেত্ৰিছ বছৰ এটা দিয়াই আছে মানে প্ৰেছক্ৰাইব এজ অফ ইন নৰ্মেল কৰ্চত ওঠৰৰ পৰা তেত্ৰিছ আৰু এইজ এপ্লিকেবল টু ডিছ চি ইয়ান আৰু টেকনিচিয়ান গ্ৰেডটো থ্ৰী আছে তাত ওঠৰ পৰা ত্ৰিছ বছৰ আৰু এটা ওঠৰৰ পৰা তেত্ৰিছ বছৰ ফৰ টেকনিচিয়ান গ্ৰেড ওৱান চিগনেল পে' ইয়াতে আপোনালোকৰ কি দিয়া আছে মানে ফাইভ ইয়াৰ্ছ ইয়াতে এছ চি এছ টিক কেতিয়া ৰিলেক্সেবল দিয়া অবিশেষ তিনিবছৰ দিয়া সেইটো আছে কেটেগৰী ৱাইজ এডুকেশ্যন কোৱালিফিকেশ্যন ক'বলৈ গ'লে প্লিজ চি এন এক্স এৰ ওৱান এখন ফৰ্ম আছে সেইখন আমি ইটছ প'ষ্ট পষ্টৰ কাৰণে সেইটো চাব লাগিব এন এক্স এৰ ওৱানখন ডাউনলোড কৰিব কেণ্ডিডেট মাষ্ট অলৰেডি হেভ দ্য ইলেক্ট্ৰিকেল টেকনিকেল কোৱালিফিকেশ্যন প্ৰেছক্ৰাইব ইন দ্য চি ই এন ফৰ্ম ৰিকগনাইজ ইউনিভাৰ্চিটি মানে আপোনালোকৰ যিসকলে তাৰমানে এডুকেশ্যনেল টেকনিকেল কোৱালিফিকেশ্যন তেওঁলোকৰ মানে চাৰ্টিফিকেটখন ডেটটো দিয়া চাৰ্ট চাৰি দুহেজাৰ চৌব্বিছ তাৰিখৰ এইখিনিৰ ভিতৰত হ'ব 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 লাগিব তাৰে পিছতে ইয়াতে আপোনালোকৰ কোনোবাই যদি ডিপ্ল'মা বা ডিগ্ৰী ইঞ্জিনিয়াৰিং কৰিছে তেওঁলোকক একচেপ্ট কৰা হ'ব লগতে কোনোবাই যদি এপ্ৰেণ্টিছ কৰিছে বা আই চি আই ফৰ দ্য প'ষ্ট অফ টেকনিচিয়ান্ এই লেভেলটো গতিকে আই টি আই কৰি যদি এক এপ্ৰেণ্টিছো কৰিছে তেনেহ'লে হেলো পাব লগতে গ্ৰেজুৱেট এক্ট এপ্ৰেণ্টিছ উইল নট বি একচেপ্টেড ইন লিভ অফ কোৰ্চ কমপ্লিটেড এক এপ্ৰেণ্টিচিপ গতিকে কোৰ্চটো এপ্ৰেণ্টিছ কোৰ্চো কমপ্লিট হ'ব লাগিব গ্ৰেজুৱেট এক্ট এপ্ৰেণ্টিছ উইল নট বি একচেপ্টেড আৰু যিসকলে তাৰমানে মানে কিছুমানৰ কৰ্চটো কৰিয়ে থাকে তথাপিও এপ্লাই কৰি দিয়েটো আৰু ইয়াতে ফাইভ হাণ্ড্ৰেড ৰুপিজ যিখিনি আমাৰ কেটেগৰী আছে মানে এছ চি এছ টিৰ বাহিৰে তেওঁলোকে তাৰমানে অনলাইন কৰোঁতে ফাইভ হাণ্ড্ৰেড ৰুপিজ পে'মেণ্ট কৰিব লাগিব আৰু আপোনালোকৰ এন এমাউণ্ট অফ ফ'ৰ হাণ্ড্ৰেড চিয়েল বি ৰিফাণ্ডেড চাৰি এশ টকা আপোনালোকৰ ৰিফাণ্ড কৰা হ'ব আৰু টু ফিফটি এইটো আপোনালোকৰ বাকী যিখিনি এছ চি এছ টিৰ কাৰণে আছে সেইখিনি গতিকে এইখিনি আছিল ইম্পৰ্টেণ্ট আপডেট এপ্লাই কৰিব আপোনালোকে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাৰু তাত চাই চাই এপ্লাই কৰিব আৰু ইয়াতে আপোনালোকৰ ছাবজেক্ট ৱাইজ ব্ৰেকআপ অফ কুৱেশ্যনছ কেনেকুৱা কোৱা হয় চি বি টি টেকনিছিয়ান গ্ৰেড থ্ৰীৰ কাৰণে আৰু ইয়াতে আপোনালোকৰ মেথমেটিক্সত পঁচিছ নম্বৰ গোটেই ট'টেল তাৰমানে হাণ্ড্ৰেড নম্বৰ থাকিব মেথমেটিক্স জেনেৰেল ইণ্টেলিজেঞ্চ ৰিজনিং জেনেৰেল ছাইন্স জেনেৰেল এৱাৰনেছ আৰু মাৰ্ক অফ ইটচ ছেকশ্যন মানে পঁচিছটা কুৱেশ্যন এক নম্বৰ এক নম্বৰকৈ থাকিব সময় থাকিব নব্বৈ মিনিট আৰু পি ডাব্লিউ টি কেণ্ডিডেটছৰ কাৰণে ত্ৰিছ মিনিট এক্সট্ৰা থাকিব ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তাৰপিছত এইখিনিবাৰৰ পিছত হ'ব প্ৰথমতে এপ্লাই কৰি লওঁ তাৰে পিছত আপোনালোকৰ কি হ'ব পৰীক্ষা হ'ব এডমিট ওলাব পৰীক্ষাটো ভালদৰে দিব চাকৰি লাভ কৰিব গতিকে ভিডিঅ'টো এইখিনি